বন্ধু বান্ধৱীসকল, তোমালোকৰ কাৰণে লৈ আহিছোঁ আৰু এটা নতুন ভিডিঅ'। যিসকলে 2022 বৰ্ষত আসাম ডিৰেক্ট ৰিক্ৰুইটমেণ্টৰ আণ্ডাৰত গ্ৰেড 3 পষ্টত এক্সাম দিছিলা, তোমালোকে ইতিমধ্যে গম পাইছা যে আজি তোমালোকৰ এক্সামৰ ৰিজাল্ট প্ৰকাশ পাইছে। আৰু এই এক্সামৰ এটা নিৰ্দিষ্ট কাট অফ মাৰ্ক থাকে। এই কাট অফ মাৰ্ক আজি কোৱালিফাইড কেণ্ডিডেটসকলৰ বাবে SLRCয়ে প্ৰকাশ কৰিছে। তো তোমালোকৰ কাট অফ মাৰ্কখিনি তোমালোকে কেনেকৈ ডাউনলোড কৰিব, ইয়াতে দেখা পাইছা পেপাৰ 3 HSSLC জেনেৰেল পষ্টৰ কাৰণে তোমালোকৰ 123 কাট অফ মাৰ্ক, আৰু জেনেৰেল ফৰ ওমেনৰ কাৰণে 112 কাট অফ মাৰ্ক, SC-ৰ কাৰণে 115, SC ওমেনৰ কাৰণে 105, এনেকৈ HSSLC ছায়েন্সৰ কাৰণে 118 মাৰ্ক কাট অফ, বেচেলাৰ ডিগ্ৰীৰ কাৰণে এনেকৈ তোমালোকে চাব পাৰিছা। আৰু এইটো কেনেকৈ ডাউনলোড কৰিবা তোমালোকক সবিশেষ সেই ভিডিঅ' জনাম। চ' ভিডিঅ'টো স্কিপ নকৰি সম্পূৰ্ণকৈ চাবা বুলি। ইয়াৰ কাৰণে তোমালোকে ছেবাৰ যিটো অফিচিয়েল ৱেবছাইট আছে sebaonline.org তাত যাবা। যোৱাৰ পিছত তোমালোকে তলফালে স্ক্ৰল ডাউন কৰিবা। স্ক্ৰল ডাউন কৰাৰ পিছত তোমালোকে দেখা পাইছা ৱেবছাইটত ক্লিক হিয়াৰ টু গ' টু আৱাৰ হোম পেজ অৰ ভিউ দ্য কাট অফ মাৰ্কছ, ইয়াত ক্লিক কৰিবা। ক্লিক কৰাৰ পিছত তোমালোকে তলফালে স্ক্ৰল ডাউন কৰিবা। স্ক্ৰল ডাউন কৰাৰ পিছত দেখা পাইছা ৰিচেণ্ট আপডেট অন ৰাইটিং টেষ্ট ফৰ ক্লাছ 3 এণ্ড ক্লাছ 4 পষ্ট আণ্ডাৰ গভৰ্ণমেণ্ট অফ আসাম। তোমালোকে ইয়াত কাট অফ মাৰ্ক লিষ্ট ফৰ ক্লাছ 3 আৰু দ্বিতীয়তে দেখা পাইছা কাট অফ মাৰ্ক লিষ্ট ফৰ ক্লাছ 4 পষ্ট। তোমালোকে নিজৰ নিজৰ যিটো এক্সামত এপেয়াৰ হৈছিলা সেইটো তোমালোকে ক্লাছ 3 কাৰণে আৰু ক্লাছ 4 কাৰণে তোমালোকে ডাউনলোড কৰি ল'ব পাৰিবা। চ' ইয়াতে ক্লিক কৰাৰ পিছত তোমালোকৰ PDFটো ডাউনলোড হৈ যাব। মই তোমালোকক ডাউনলোড কৰি দেখাই দি আছোঁ। দেখা পাইছা ডাউনলোড হৈ গৈছে। তেনেকৈ নিজৰ নিজৰ কাট অফ লিষ্টটো তোমালোকে ডাউনলোড কৰি ল'ব পাৰিবা। চ' ভিডিঅ' এইখিনিয়ে। যদি ভিডিঅ'টো ভাল লাগে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা। ধন্যবাদ।